তো গাইজ আই এম এক্সট্ৰিমলি সৰি মোৰ কি হৈ গৈছিলে মানে কালি মই এইটো মিক্স কৰা মই ভিডিঅ'টো মই মানে ৰেকৰ্ডিঙে নহ'ল মানে কেনেকৈ ৰেকৰ্ডিং নহ'ল কি নহ'ল মই মানে একো গম নাপালোঁ আই এম এক্সট্ৰিমলি সৰি মই এতিয়া কৈ দিছোঁ মই ইয়াত পিঠাগুড়িখিনিত আন্দাজ মতে এটা যিখিনি লাগে সেইখিনি নিমখ দিছোঁ আৰু মই গুড় কি কৰিছোঁ এইটোৰে এক কাপ নহয় আৰু ইমান মানলৈকে আহা কৰি মই গুড় দিছোঁ এইখিনি মানলৈকে অহা কৰি গুড় দিছোঁ মই তো গুড়খিনি ধুনীয়া কৰি পগাই লৈছোঁ পগাই লৈ কেনে ইয়াতে মিহলি কৰি দিছোঁ আৰু মিহলি কৰি কেনে মই এইটো আপোনাৰ গোটেই ৰাতিটো এনেকৈ ৰাখিছোঁ আৰু দেখিছেনে এতিয়া মানে এনেকুৱা হৈছে বেটাৰটো তো ইয়াত আমি অকণমান আৰু এতিয়া পানী দি কেনে ধুনীয়াকৈ ধুনীয়া এটা পেষ্ট বনাই ল'ব লাগিব হৈছে কিন্তু অকণমান পানী দি আৰু মই এইটো ধুনীয়া বেটাৰ এটা বনাই ল'ম দেখিছেনে পুৰা এনেকুৱা হ'ব লাগিব তো এয়া মই কেৰাহী উঠাই দিলোঁ আৰু এতিয়া মই ইয়াতে দিম ৰিফাইন আৰু যেহেতু তেল পিঠা বনাব গৈ আছোঁ তো আমাক তেলটো বেছিকৈ লাগিবই গতিকে অলপমান বেছিকৈ তেলটো দি ল'ব তো এয়া আমাৰ হৈ গ'ল তেল গৰম এতিয়া কি কৰিব এনেকৈ অকণমান লৈ কেনে দি চাব ওপৰলৈকে উঠি আহিছে ন তো এয়া হ'ল পাৰফেক্ট তো মই আপোনালোকক এখন পিঠা দি কেনে দেখাই আছোঁ এনেকৈ নাৰিকলখিনি ৰুকি কেনে ইয়াত 10-12 চামুচমান চেনি দি দিব চেনিখিনি দি ভালদৰে হাতেৰে 10 মিনিটমান ভালদৰে সানি কেনে আধা ঘণ্টাৰ কাৰণে ধুনীয়া কৰি ৰাখি দিব এতিয়া কেৰাহী এটাত চুজি 1 কাপ লৈ কেনে ধুনীয়াকৈ চুজিখিনি ভাজি ল'ব 10 মিনিটমান একদম ল' ফ্লেমত তো গাইজ চুজিখিনি ভাজি লোৱাৰ পিছত এতিয়া আমি নাৰিকলখিনি ভাজি ল'ম ধুনীয়া কৰি চাখিনি মই নাৰিকল দুটাখিনি মই ইয়াতে দি দিলোঁ আৰু এতিয়া পূৰা একদম লৰাই থাকিব আৰু গেছৰ ফ্লেম একেবাৰে ল' ৰাখিব আৰু পূৰা ভাজি থাকিব গাইজ মোৰ লৰাই হাত বিষাই গ'ল কাৰণে মাক অকণমান লৰিব দিছোঁ মায়ে লৰাই আছে ধুনীয়া কৰি হৈ গ'ল আমাৰ নাৰিকল ভাজি গেছ অফ কৰি দিলোঁ এয়া এতিয়া নাৰিকলখিনি ধুনীয়া কৰি এইখন কাঁহীখনত উলিয়াই ল'ম আৰু ইয়াতে চুজিখিনি দি কিনে ধুনীয়া কৰি মিক্স কৰি ল'ম নাৰিকলখিনি আৰু চুজিখিনি পূৰা এনেকৈ ভালদৰে মিক্স কৰি ল'লোঁ এনেকুৱা কৰি পূৰা এতিয়া এনেকৈ লাড়ু বনাম তো গাইজ ঘিলা পিঠা বনাবৰ কাৰণে মই এয়া পিঠাগুড়ি লৈছোঁ মই কেঁচা ভাপটো যোৱাকৈ জাষ্ট অকণমান ভাজি লৈছোঁ অকণমান মানে জাষ্ট 2 মিনিটৰ কাৰণে এতিয়া ইয়াত মই নিমখ দিম সোৱাদ অনুযায়ী মই এইখিনি নিমখ দিছোঁ তো এইখিনি ধুনীয়াকৈ হাতেৰে সানি ল'ব এনেকৈ আৰু এতিয়া ইয়াতে অলপ কৰি গুড় দিম মই গুড়খিনি এইখিনি গুড় মই পগাই লৈছোঁ এতিয়া ইয়াতে অলপকৈ বাকি দিম আৰু হাতেৰে ধুনীয়া কৰি এনেকৈ মিহলি কৰি দিম
ঘিলা পিঠা বনাবৰ কাৰণে এইখিনি এনেকৈ ধুনীয়াকৈ লাৰু লাৰু কৰি লৈছোঁ এনেকৈ লাৰু লাৰু কৰি লৈছোঁ এইখিনি এতিয়া এই লাৰু লাৰুখিনি ধুনীয়াকৈ চেপেটা কৰি ইয়াতে তেলত দি কিনে ভাজিম তো ঘিলা পিঠাখিনি আপোনালোক যেনেকুৱা শ্বেপ লাগে তেনেকুৱা শ্বেপ লৈ কিনে ভাজিব পাৰিব মই চেপেটা কৰিও ভাজিছোঁ আৰু এনেকৈ দীঘলীয়াকৈও ভাজিছোঁ আৰু দীঘলীয়াকৈতো বেছি ভাল লাগে তো এনেকুৱাকৈ এবাৰ ট্ৰাই কৰি চাবচোন তো ফাইনেলি এয়া হৈ গ'ল আমাৰ ঘিলা পিঠা আৰু এইটো মই চেপেটা কৰি বনাইছোঁ আৰু এইকেইটা মই অলপমান দীঘলীয়াকৈ বনাইছোঁ তো এয়া ঘিলা পিঠা ৰেডি